What's up guys, welcome to Horizon Trade আৰু আজি আমি কথা পাতিম আপুনি যদি এজন ষ্টুডেন্ট হয় বা আপুনি যদি নতুন কি যদি কিবা আৰ্নিং কৰিব খুজিছে অনলাইন যদি কিবা এটা কৰি নিজৰ পইচা ইনকাম কৰিব খুজিছে নিজৰ হাত খৰচটো যদি নিজে ওলাব খুজিছে তেতিয়ালে আপোনালোকে কেনেকৈ ওলাব পাৰিব তো মই আপোনাক এই ভিডিওটোত কমপ্লিটলি গাইড কৰিম যে আপোনালোকৰ প্ৰথম 1 লাখ টো কেনেকৈ আৰ্নিং কৰিব তো বলক আমি আজি ভিডিওটো ষ্টাৰ্ট কৰো তো গাইস আপোনালোকৰ প্ৰথমটো 1 লাখ কমপ্লিট কৰিবৰ কাৰণে আপোনালোকে প্ৰথম কি কৰিব পাৰে হেতু হৈছে আপোনালোকে কৰিব পাৰে ফ্ৰিল্যান্সিং তো সব ফ্ৰিল্যান্সিং বহুকেইটা বস্তু আপোনালোকে ফ্ৰিল্যান্সিং কৰিব পাৰে যেনেকৈ ধৰি লওক আপুনি বেলেগৰ ওয়েবসাইট বনাই দিব পাৰে ঠিক আছে আপুনি বেলেগৰ ফটো ভিডিও এডিট কৰি দিব পাৰে ফটো ভিডিও এডিট মিন্স যিসকল ডাঙৰ ইউটিউবাৰ আছে বা যিসকল নৰমালি ইউটিউবাৰ আছে তাহাঁতক থাম্বনেল লগাও ঠিক আছে তো আপোনালোকে এই থাম্বনেল বিলাক এডিট কৰিব পাৰে ঠিক আছে হেনেকৈ আপোনালোকে বহুত পইচা আপোনালোকে ইনকাম কৰিব পাৰে তাৰ লগতে আপোনালোকে ইউটিউবাৰৰ ভিডিওছ খিনি এডিট কৰিব পাৰে নাইতে আপুনি বিআরসিআর ভিডিও বিলাকো এডিট কৰিব পাৰে ঠিক আছে তো এনেকুৱাকৈ কৰি আপোনালোকে বঢ়িয়া ফ্ৰিল্যান্সিং কৰা বুলি কয় ঠিক আছে এই ফ্ৰিল্যান্সিং কৰি আপোনালোকে ধুনীয়া এটা আৰ্নিংছ আপোনালোকে আৰ্ন কৰিব পাৰে ঠিক আছে বা আপুনি গেদাৰ কৰিব পাৰে মানে ইমানবোৰ কনসেপ্টৰ পৰা সব হয়তো আপুনি ওয়েব ডিজাইনিং শিকক নহয়তে আপোনালোকে ফটো এডিটিং শিকক নহয়তে আপোনালোকে ভিডিও এডিটিং শিকক এই গোটেইকেইটাৰ পৰা আপোনালোকে কিবা নহয় কিবা কৰি কিনে এডিট কৰি কিনে হ'লে আপোনালোকে পইচাটো গটাব পাৰিব ওকে এইটো হৈছে আপোনালোকৰ ফাৰ্স্ট মেথডটো আপোনালোকে 1 লাখ কেনেকৈ আৰ্ন কৰিব ওকে এতিয়া আগৰ আমি সেকেন্ড নম্বৰ মেথডটো লকে সেকেন্ড নম্বৰ মেথডটো হৈছে আপোনাৰ কন্টেন্ট ক্ৰিয়েচন ওকে তো কন্টেন্ট ক্ৰিয়েচন মিন্স সব আপোনালোকে ইউটিউবত কিবা এটা চেনেল খুলিব পাৰে না হয়তো আপোনালোকে ইনষ্টাগ্ৰামত কিবা এটা পেজ খুলিব পাৰে ঠিক আছে ইনষ্টাগ্ৰাম বা ইউটিউবৰ পৰা তো আপোনালোকে ডাইৰেক্ট চাওক ইনষ্টাগ্ৰামৰ পৰা ডাইৰেক্টলি এনেকৈ পইচা নাপায় বাট ইউটিউবৰ পৰা যদি আপোনালোকে যদি মনিটাইজেশ্যনটো যদি কমপ্লিট কৰি ল'ব পাৰে তেতিয়ালে আপোনালোকৰ ইউটিউবৰ পৰা আপোনালোকৰ এটা আৰ্নিং ষ্টাৰ্ট কৰিব এন্ড আপোনালোকে ইউটিউব এন্ড ইনষ্টাগ্ৰামত যদি গ্ৰো কৰি লয় তেতিয়ালে আপোনালোকে কি পাব ব্ৰ্যান্ড প্ৰমোশন পাব আৰু এটা ব্ৰ্যান্ডে আজিকালি বহুত বেছি পইচা দিয়ে ঠিক আছে তো আপোনালোকে কন্টেন্ট ক্ৰিয়েচন ষ্টাৰ্ট কৰি কিনে আপোনালোকে ভাল এটা আৰ্নিং সোৰ্স আৰম্ভ কৰিব পাৰে কন্টেন্ট ক্ৰিয়েচন আপোনালোকে পৰা আৰম্ভ কৰিব বেষ্ট ৱেবসাইট বা বেষ্ট এপ হৈছে ফাৰ্স্ট অফ অল আপোনালোকে ইউটিউবত কৰিব পাৰে বিকজ ইউটিউবে ডাইৰেক্টলি আপোনাক পইচাটো দিয়ে বাট আপোনালোকে যদি ইউটিউবত কৰিব নিবিচাৰে তেতিয়ালে আপোনালোকে ইনষ্টাগ্ৰামক ইউজ কৰিব পাৰে ওকে 3 নম্বৰটো হৈছে আপোনালোকে কি কৰিব পাৰে আপোনালোকে কৰিব পাৰে এফিলিয়েট মাৰ্কেটিং এটা চাও আপোনালোকে মোক ধৰিব আৰু এফিলিয়েট মাৰ্কেটিং কি হৈছে অলপমান আপোনালোকে নিজে ৰিসাৰ্চ কৰক যে ইউটিউবত চাও মাল্টিপল ভিডিঅ'ছ চাওক যে এফিলিয়েট মাৰ্কেটিং কি হয় কেনেকৈ কৰিব পাৰি ওকে তাৰ বাবে কি ৰিসোৰ্সেছ লাগে ওকে একদম মিনিমাম ৰিসোৰ্সৰ পৰা আপোনালোকে এইবিলাক বস্তু ষ্টাৰ্ট কৰিব পাৰিব একদম জিৰ' ইনভেষ্টমেন্ট বুলি মই আপোনালোকক ক'ব পাৰো ওকে তো আপোনালোকে থাৰ্ড নম্বৰ আপোনালোকে 1 লাখ আৰ্নিং কৰিব কাৰণে কি ইউজ কৰিব পাৰে এফিলিয়েট মাৰ্কেটিং কৰিব পাৰে 4 নম্বৰটো হৈছে আপোনালোকে কৰিব পাৰে ড্ৰপ শিপিং ওকে যদি আপোনালোকে ড্ৰপ শিপিং কৰিব যায় চাও আপোনালোকে একদম জিৰ' কেপিটেলৰ পৰা ড্ৰপ শিপিং ষ্টাৰ্ট কৰিব নোৱাৰে বাট মই সেইকাৰণে এইটো সকলোকে প্ৰেফাৰ নকৰিম যে আপুনি ড্ৰপ শিপিং কৰক যদি আপোনালোকৰ যদি এটা কেপিটেল যদি সৰুৰা যদি আপোনালোকৰ অলপমান লগত যদি পইচা আছে তেতিয়ালে আপোনালোকে কি ষ্টাৰ্ট কৰিব পাৰে এক্সট্ৰা আৰ্নিংৰ কাৰণে বা প্ৰথম 1 লাখটো আৰ্নিং কৰিব কাৰণে আপোনালোকে ড্ৰপ শিপিংও ষ্টাৰ্ট কৰিব পাৰে ওকে সো ড্ৰপ শিপিংটো সকলোৰ বাবে নহয় আৰু ঠিক আছে যিসকলৰ অলপমান পইচা আছে তাহাঁতৰ বাবে হয় বাট আপুনি ড্ৰপ শিপিংটো স্কিপও কৰিব পাৰে ওকে ইয়াৰে পিছত যিটো আহিব 5 নম্বৰটো হৈছে সকলোৰ কাৰণে আপোনালোকে কি কৰিব পাৰে আপোনালোকে সোশ্যাল মিডিয়া মেনেজমেন্ট কৰিব পাৰে ঠিক কি বস্তু হয় সোশ্যাল মিডিয়া মেনেজমেন্ট ধৰি লওক আমি বৰ্তমান হৰাইজন ট্ৰেড যিটো আমাৰ একাডেমি ৰান কৰিছো বা ইনষ্টাগ্ৰাম যিটো ৰান কৰিছো আমাৰ হৰাইজন ট্ৰেডৰ বা ইউটিউব যিটো আমি ৰান কৰিছো এইবিলাক ৰান কৰিবৰ কাৰণে আমি এটা মেনেজাৰ ৰাখা হয় ঠিক আছে মেনেজাৰ মিন্স কি যিসকলে আমাৰ মানে ভিডিওখিনি চাব বা ভিডিওখিনি কেনেকৈ আপলোড কৰিব লাগে এটুকু সোশ্যাল মিডিয়া মেনেজাৰ ঠিক আছে বা সোশ্যাল মিডিয়া মেনেজমেন্ট কৰা বুলি ওকে তো আপোনালোকে বেলেগ ইউটিউবাৰ বা বেলেগ ইনষ্টাগ্ৰামৰ সোশ্যাল মিডিয়াখিনি মেনেজ কৰিব পাৰে তাৰ ফলত আপোনালোকে এটা ভাল এমাউণ্টৰ এটা আপোনালোকক চেলাৰি এটা প্ৰভাইড কৰা হয় তো এনেকৈ কৰি আপোনালোকে প্ৰথম আপোনাৰ 1 লাখটো আৰ্নিং কৰিব পাৰে এণ্ড লাষ্ট বস্তুটো হৈছে যিসকলে একদম সৰু সুৰাৰ পৰা ষ্টাৰ্ট কৰিব পাৰে ৰেফাৰ এণ্ড আৰ্নিং ওকে তো মাৰ্কেটত এনেকুৱা বহুত কিছুমান এপছ আছে যে যিসকলৰ পৰা আপুনি ৰেফাৰ কৰি কিনে বহুত পইচা ইনকাম কৰিব পাৰিব সব মই কোনো ধৰণৰ এপৰ নাম নলওঁ বিকজ মই এইবিলাকৰ একদমই খিলাফ হয় বাট আপোনালোকে যদি ইনিচিয়েলকৈ যদি কিবা এটা ষ্টাৰ্ট কৰিব খুজিছে তেতিয়ালে আপোনালোকে এইবিলাকক কৰিব লগা হ'ব পাৰে সব এইটো বস্তু ইলিগেল বস্তু নহয় বাট আপোনালোকে চাব যে কোনটো এপ ৰেফাৰ কৰিলে আপোনাৰ লগতে আপোনাৰ গোটেই সমাজখনৰ একো যাতে বেয়া মেছেজ নপৰে ঠিক আছে সেইবিলাক এপ আপোনালোকে কি কৰিব পাৰে ৰেফাৰ এণ্ড আৰ্নিং কৰি আপোনালোকে ধুনীয়া কেপিটেল এটা আৰ্ন কৰিব পাৰে এণ্ড সেই কেপিটেলটো আপুনি কি কৰে আপোনাৰ ওপৰত দায়িত্ব সেই কেপিটেলটো আপোনালোকে ইমান কষ্ট কৰি আৰ্নিং কৰি কিনে আপুনি এটা ভাল কোৰ্ছতো ইনভেষ্ট কৰিব পাৰে বা আপোনালোকে কি আপোনালোকে ভালকে ট্ৰেডিং কৰিব পাৰে নাইবা আপোনালোকে আইফোনো ল'ব পাৰে বাট সমাজদাৰ কে লিখছে কাফে কোনে কোনটো কৰিব তো নিজৰ লগত কথা পাত মই আজি আপোনাক প্ৰপাৰলি গাইড কৰি দিলো যে আপোনালোকে যদি প্ৰথম 1 লাখটো আৰ্নিং কৰিব খুজিছে এজ এ ষ্টুডেন্ট আপোনালোকে কি ষ্টেপ ফলো কৰিব পাৰে ঠিক আছে আপোনাক মই মাল্টিপল ষ্টেপ ক'লো এইকেইটা ষ্টেপ আপোনালোকে ফলো কৰি কিনে প্ৰথম 1 লাখটো আপোনাৰ আৰ্নিং কৰিব পাৰে তো এই ভিডিওটো এইখিনি আছিল এনেকুৱা ধৰণৰ ফাইনান্সিয়েল ৰিলেটেড ভিডিও পাই থাকিব বা ষ্টক মাৰ্কেট ৰিলেটেড ভিডিও পাবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব পাৰে আৰু আপোনালোকে যদি আমাৰ পৰা পাৰ্সনেলি যদি ষ্টক মাৰ্কেটৰ কোৰ্স ল'ব বিচাৰিছে তেতিয়ালে আপোনালোকে আমাৰ এই ওপৰত দি থকা WhatsApp নম্বৰটো DM কৰিব পাৰে তো আজিলৈকে পুনৰ লগ পাম নেক্সট ভিডিওত তেতিয়ালৈকে বাই বাই